নমস্কাৰ। আজি আমাৰ ষ্টুডিঅ'ত অসম তথা ভাৰতবৰ্ষৰ বিশিষ্ট সাহিত্যিক, ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া, প্ৰাক্তন বিষয়া য়েছে দৰ্জী ঠংচি ডাঙৰীয়া উপস্থিত আছে। মৌন উঠ মুখৰ হৃদয় নামৰ উপন্যাসৰ বাবে 2005 চনত সাহিত্য একাডেমীৰ বঁটা বিজয়ী ঠংচি ডাঙৰীয়াৰ লগত সাহিত্য আৰু সমাজৰ সম্পৰ্কত আমি অলপ আলোচনা কৰিম। আজি আমি আমাৰ মাজত শ্ৰী য়েছে দৰ্জী ঠংচি ডাঙৰীয়াক আদৰণি জনাইছোঁ। ঠংচি ডাঙৰীয়া নমস্কাৰ। আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আমি আপোনাক আদৰণি জনাইছোঁ। ধন্যবাদ। আৰু আজিৰ এই আলোচনাত আমি আপোনাৰ সাহিত্যকৰ্ম, আপোনাৰ সামাজিক জীৱনৰ ঘটনা প্ৰবাহ আৰু বৰ্তমান সময়ত যি সমাজ ব্যৱস্থা সেই সম্পৰ্কত 2-4টামান কথা পাতিম। মই পুনতেই আপোনাক ক'ব বিচাৰিছোঁ যে আপুনি 1952 চনৰ জুন মাহৰ এটা তাৰিখত আপোনাৰ জন্ম হৈছিল জি গাঁও নামৰ ৱেষ্ট কামেং ডিষ্ট্ৰিক্টৰ এখন সৰু গাঁৱত। আপুনি সেই গাঁৱৰ পৰা আপুনি কেনেকৈ ওলাই আহি আজিৰ এই পৰ্যায়টো পালে আৰু সেই সময়ত আপোনাৰ সৰুকালত আপোনাৰ কি বিষয়টোৱে বা কোন ব্যক্তিজনে আপোনাক অনুপ্ৰাণিত কৰিছিল? আমাৰ গাঁওখন একেবাৰে সৰু আছিলে। ক'বলৈ গ'লে গাঁওখন এনেকুৱা এখন ঠাইত আছে য'ৰ চাৰিওফালে ওখ ওখ পাহাৰ। ৰাতিপুৱা সূৰ্য উঠিবলৈ অলপ সময় লাগে। এইটো সূৰ্যৰ পোহৰ আমি 9টা বজাৰ আগত নাপাওঁ। হয়, এনেকুৱা দ গাঁতত আছিলে। ওচৰতে সৰু নদী, এখন নদী বৈ গৈছে। মোৰ কাৰণে বাহিৰৰ পৃথিৱীটো আছিল মানে মানে কল্পনাৰ অতীত। আমাৰ গাঁওখনৰ বাহিৰতো যে বেলেগ এখন পৃথিৱী আছে এইটো জনা নাছিলোঁ। মাজে মাজে গাঁওখনৰ মাজেদি মানুহ অহা যোৱা কৰে, দূৰৰ পৰা পাহাৰ পাৰ কৰি আহে, আকৌ সিফালে গুচি যায়, সিফালৰ পৰা আহে ইফালে গুচি যায়। ভাবিছিলোঁ তেওঁলোকনো ক'ত লৈ যায়, এনেকুৱা এটা অৱস্থাত আছিলে। কিন্তু শিক্ষাই মানে মোক বাহিৰত লৈ আনিলে আৰু আজি সেইখন গাঁও আৰু মানে তেনেকুৱা হৈ থকা নাই। সেই গাঁৱৰ আপোনাৰ যিখন গাঁৱৰ তেতিয়া আন্তঃগাঁথনি নিশ্চয় বৰ পুতৌ লগা আছিলে বা সেই তাৰ জনসংখ্যাও চাগে বৰ সীমিত। জনসংখ্যা বহুত সীমিত আছিলে, 13খন ঘৰ আছিলে, মাত্ৰ পৰিবাৰ আছিলে। হয় হয়, দুটা ভাগত বস্তিখন, গাঁওখন দুটা ভাগত বিভক্ত আছিলে, 1 কিলোমিটাৰ আঁতৰে আঁতৰে। হয় হয়, আমাৰ যিটো গাঁও সৰু মানে সৰু যি গাঁও বুলি কয়, হয় আমাৰ তাত মানে 7খন গাঁও মানে 7খন পৰিবাৰ, 7টা পৰিবাৰ আছিলে, 7খন ঘৰ আছিলে। আৰু সেই 7খন ঘৰেই ধৰক একো একোখন গাঁৱৰ নিচিনা, একোখন গাঁও সেই সময়ত। এনে ভাগ্যক্ৰমে আমি এখন স্কুল পালোঁ 1953-তে, আমাৰ গাঁৱত স্কুল খোলা হ'ল। সেইটো কাৰণে আমাৰ গাঁওখনে মানে শিক্ষাৰ ক্ষেত্ৰত অন্যান্য ডাঙৰ ডাঙৰ গাঁওবোৰতকৈ বহুত আগবাঢ়ি যাব পাৰিলে। আপুনি গতিকে এতিয়াও মানে এতিয়াও মানে সেই নাম লয় আমাৰ যি গাঁও বুলি ক'লে ডাঙৰ ডাঙৰ মানুহ ওলোৱা ঠাই বুলি। এনেই সেই সময়ত আপোনাৰ সমসাময়িক বা আপোনাৰ পৰৱৰ্তী পৰ্যায়ত সেই গাঁৱৰ পৰা আহি ওলাই আহি প্ৰতিষ্ঠা লাভ কৰা আৰু কোনো ব্যক্তিৰ নাম আপুনি ক'ব পাৰে? আছে অৰুণাচল প্ৰদেশৰ প্ৰথম যিজন IG হৈছিলে, ইন্সপেক্টৰ জেনেৰেল, আছে। তেওঁ পুলিচত নাছিলে, SSP-ত আছিলে, আমাতকৈ বহুত ছিনিয়ৰ আমাৰ খুৰাদেউ হয়। আৰু এজন আছে এতিয়া এইটো অৰুণাচল প্ৰদেশৰ প্ৰথম ইঞ্জিনিয়াৰ, প্ৰথম চাম ইঞ্জিনিয়াৰ মানে ইঞ্জিনিয়াৰ হৈছিলে, তানজিন নৰ্বু থংডক, তেখেত এতিয়া মানে অৰুণাচলৰ স্পীকাৰ হৈ আছে। তেওঁ ৰিটায়াৰ হোৱাৰ পাছত পলিটিক্সত সোমালে। গতিকে যদিও মই আমি তিনিজনক আচলতে ত্ৰিমূৰ্তি বুলি কোৱা হয় সেইটো অঞ্চলত। হয় হয়, গতিকে যদিও আপোনালোকৰ খুব জনসংখ্যা কম বা যি আন্তঃগাঁথনি থাকিব লাগে সেই আন্তঃগাঁথনি যদিও কম, তথাপি আমি দেখিছোঁ যে আপোনালোকৰ
সমাজ ব্যবস্থালৈ বা আমাৰ যি বৃহত্তর ভাৰতীয় সমাজ ব্যবস্থা তালৈ নিশ্চয় আপোনালোক সেই তিনিজন বিশিষ্ট ব্যক্তির বরণনি আমি স্বীকার কৰিবই লাগিব। মই এই প্রসঙ্গতে আপোনাক আন এটা প্রশ্ন কৰিব বিচাৰিছো যে আপুনি জুনবাই নামৰ এটি কবিতা প্রথমে লিখিছিলে 1967 চনত, আপোনাৰ তেতিয়া নিশ্চয় বয়স 14-15 বছৰ। সেই সময়ত যে আপুনি কৈছে যে বেলেগ গাঁও বা ভাৰতবৰ্ষৰ বা ওচৰতে থকা অসমৰ অন্যান্য ঠাইতো যে এনেকুৱা জনসংখ্যা আছে, বিভিন্ন মানুহ আছে, যিটো কথা আপুনি গম পোৱা নাছিলে, আপুনি সেই কবিতাটো লিখাৰ কাৰণে আপোনাৰ কেনেকুৱা, আপোনাৰ মনত এতিয়া কিবা সেই সময়ৰ প্ৰতিক্ৰিয়া বা সেই সময়ৰ কিবা কোনো কথা মনত আছে নেকি? কবিতা পঢ়ি ভাল পাইছিলোঁ। সেই সময়ত আমাৰ গাঁৱত স্কুলবিলাক যদিও মানে বহুত কম স্কুল আছিলে সেই সময়ত নেফাত, একোখন স্কুল মানে ৱেল ইকুইপ আছিলে চৰকাৰৰ ফালৰ পৰা, মানে সেই সময়ত নেফা প্ৰশাসনৰ ফালৰ পৰা স্কুলবিলাকত মানে বহুত ফেচিলিটিছ দিছিলে। স্কুল বুলি ক'লে আমাৰ তাত মানে মেগাজিন বহুত আহিছিলে বাহিৰৰ পৰা, অসমীয়া মেগাজিন আহিছিলে দীপক, হিন্দী ধৰ্মযুগ, ইলুষ্ট্ৰেটেড উইকলি অফ ইণ্ডিয়া, লাইব্ৰেৰী আছিলে এটা সৰু লাইব্ৰেৰী, খেলা ধূলাৰ বস্তু পূৰা দিছিলে, আমাক খেতি কৰিবৰ কাৰণে সঁজুলি দিছিলে। আমাৰ মানে শিক্ষাটো এনেকুৱা ধৰণৰ আছিলে, আমি মানে অকল এইটো পঢ়া শুনাই নহয়, লগতে হাতৰ কামো শিকিব লাগিব, খেতি কৰিবলৈও শিকিব লাগিব, খেলা ধূলা কৰিবলৈও শিকিব লাগিব, চবৰ ফালৰ পৰা আমাক মানে নাচ গান কৰিবলৈও শিকিব লাগিব। শনিবাৰে স্কুলত নাচ গান হয়, চবে গান গাব লাগিব, ছাৰসকলেও মানে নাচ গাৰ শিকাইছিলে। এনেকুৱা কৰি ছাৰৰ ফালৰ পৰা এটা সুনাগৰিক হিচাপে গঢ়ি তুলিবৰ কাৰণে যত্ন কৰিছিলে। তেনেকুৱা ধৰণৰ এটা পৰিৱেশ আছিল যাতে আপোনালোকে জীৱনৰ, অকল আমাৰ গাঁৱৰ স্কুলতে নহয় প্ৰত্যেক স্কুলত সেইবিলাক কম্পালচৰি আছিলে, মানে নেফাত সেই সময়ত আছিল, নেফাত সেই সময়ত। এতিয়া বাৰু মই এই প্ৰসংগতে কওঁ যে আপোনালোকে সৰুকালত যি পৰিৱেশ পাইছিলে নেফা হিচাপে, এতিয়া আমি ৰাজ্য এখনৰ নাম দিলোঁ অৰুণাচল বা সেই সময়ত আছিলে নেফা, কিন্তু কথা হ'ল কি, আমি সামগ্ৰিকভাৱে সেই পৰিৱেশ, সেই জনসংখ্যা, সেই কৃষ্টি সভ্যতা একেই আছে, কিন্তু আজিৰ স্কুলবিলাকত তেনেকুৱা পৰিৱেশ আছে বুলি আপুনি ভাবে নেকি? মুঠেই নাই, একেবাৰে মুঠেই নাই। আজিৰ স্কুলত মানে কি ক'ম, গুণগতভাৱে যিটো মানদণ্ড উন্নতি হ'ব লাগিছিলে সেই মানদণ্ড এতিয়া নাই। আৰু সেই সময়ৰ যিটো মানদণ্ড আছিলে সেইটো ক'বলৈ গ'লে দহ গুণো আছিলে নাই সন্দেহ। এটা সামগ্ৰিক অৱক্ষয় আপুনি অনুভৱ কৰিছে, চাৰিওফালে অৱক্ষয় হৈছে। আজি স্কুলত টিচাৰসকলে নাহে মাহৰ পাছত মাহ, স্কুলবিলাক এনেই পৰি আছে, ষ্টুডেণ্ট নাযায়। আজিও বেছিভাগ মা দেউতাকে নিজৰ ল'ৰা ছোৱালী প্ৰাইভেট স্কুললৈ পঠায়, গভৰ্ণমেণ্ট স্কুললৈ নপঠায়। গভৰ্ণমেণ্ট স্কুলবিলাক প্ৰায় মানে নামত আছে, ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম, শিক্ষকসকলে দৰমহা লৈ আছে তাৰ নামত, কিন্তু ছাত্ৰ ছাত্ৰী নাই, এনেকুৱা অৱস্থা। তাৰপিছত এই ফেচিলিটি যিটো আমি আমাৰ দিনত পাইছিলোঁ স্কুল বুলি ক'লে, সেইবিলাক একোৱেই নাই। মানে আপুনি যে ক'লে এতিয়া যে চৰকাৰী স্কুলবিলাকৰ এতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম, কিন্তু প্ৰাইভেট স্কুলবিলাকত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িছে। এতিয়া প্ৰাইভেট স্কুলবিলাকত সামগ্ৰিকভাৱে ভাৰতবৰ্ষৰ যি শৈক্ষিক পৰিৱেশ, সেই শৈক্ষিক পৰিৱেশতো দেখা যায় অন্যান্য ৰাজ্যতো হয়তো চৰকাৰী বিদ্যালয়বিলাকৰ তুলনাত ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ যিটো প্ৰৱণতা বা সংখ্যা সেইটো অলপ বেছি। এতিয়া অৰুণাচলৰ প্ৰেক্ষাপটত মই সুধিছোঁ যে প্ৰাইভেট যিবিলাক স্কুল, সেই প্ৰাইভেট স্কুলবিলাকত তেওঁলোকে বিশেষ কিবা ব্যৱস্থা লয় নেকি যে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক, মানসিক বা শাৰীৰিক বিকাশৰ ক্ষেত্ৰত, যিটো বস্তু হয়তো চৰকাৰী বিদ্যালয়বিলাকত নথকাৰ কাৰণে প্ৰাইভেট বিদ্যালয়বিলাকত সেই সংখ্যা, ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ সংখ্যা বাঢ়ি গৈছে? প্ৰাইভেট বিদ্যালয়বিলাককো মই মানে দুই তিনিটা কেটেগৰীত আমি ল'ব পাৰোঁ। কিছুমান প্ৰাইভেট স্কুল আছে বা পাব্লিক স্কুল যিটো কয়, ধৰি লওক অৰুণাচল বিবেকানন্দ
এইটো সংগঠনে বহুত স্কুল চলায়। তেওঁলোকৰ স্কুলৰ মানে শৈক্ষিক পৰিৱেশ, তেওঁলোকৰ কিবাবিলাক খুব ভাল, খুবেই ভাল উচ্চস্তৰৰ। আৰ কে মিছন আছে, ৰামকৃষ্ণ মিছনৰ আছে, সেইবিলাক স্কুল মানে বহুত ভাল। বা কেইটামান কিবাই চলাইছে, এইটো খ্ৰীষ্টান মিছনাৰিজবিলাকৰ স্কুল আছে, ডন বস্কো স্কুল আছে, সেইবিলাকৰ আন্তঃগাঁথনিও ভাল, নিশ্চয় খুবেই ভাল। তেওঁলোকৰ মানে এটা ডেডিকেশ্যন আছে, তেওঁলোকৰ মানে এইটো মানদণ্ড এটা আছে। কিন্তু সকলো প্ৰাইভেট স্কুলে যে সেই একে মানদণ্ডৰ, মই এইটো সেইটো ক'ব হয়। কিছুমান প্ৰাইভেট স্কুল আছে, তাত এইটো মানে তেওঁলোকৰ আচল উদ্দেশ্যটো হৈছে বিজনেছ কৰা, লাভ উঠোৱা। তো আৰু শিক্ষাৰ মানে শিক্ষকৰ মানদণ্ডৰ কথা কওঁ, চৰকাৰী স্কুলবিলাকত যিসকল শিক্ষক আছে ক'বলৈ গ'লে তেওঁলোকে ৱেল ট্ৰেইন, ভাল মানে শিক্ষক আছে। কিন্তু আৰু প্ৰাইভেট স্কুলবিলাক, কিছুমান প্ৰাইভেট স্কুলত আৰ কে মিছনৰ কথা বাদ দিয়ক, এইটো খ্ৰীষ্টান মিছনাৰী বা বিবেকানন্দ স্কুলবিলাকৰ কথা বাদ দিলে, শিক্ষকৰ কোৱালিফিকেশ্যন একেবাৰে কম, ট্ৰেইনিঙো নাই। তথাপিও মানুহৰ বিশ্বাস মানে প্ৰাইভেট স্কুলৰ ওপৰত, যে তেওঁলোকে ভালদৰে পঢ়ায়, কমচে কম পঢ়ায়তো, ক্লাছটো হয়। ইফালে ভাল ভাল শিক্ষক আছে চৰকাৰী স্কুলবিলাকত, কিন্তু ছাত্ৰ ছাত্ৰী মাত্ৰ মানে দৰমহা খাবৰ কাৰণে আহে। এই যে ডেডিকেশ্যন বোলা বস্তুটো একেবাৰে নাইকিয়া হৈ গ'ল, মানে এইটো ডিচিপ্লিন বোলা বস্তুটো একেবাৰে নাইকিয়া হৈ গ'ল। হয়, এইটো আপুনি বৰ এটা তাৎপৰ্যপূৰ্ণ কথা কৈছে, যে আমাৰ যদিও চৰকাৰী বিদ্যালয়সমূহ আছে, চৰকাৰী বিদ্যালয়সমূহত শিক্ষকৰ যিটো আন্তৰিকতা বা দায়িত্ববোধ, সেই বস্তুটো ক্ৰমান্বয়ে কমি গৈছে। বাৰু এতিয়া আমি সামাজিক প্ৰেক্ষাপটৰ পৰা আপোনাৰ অলপ সাহিত্যিক জীৱনলৈ আহোঁ। আপোনাৰ সোনাম যিখন উপন্যাস, সেই সোনাম উপন্যাসখন আপোনাৰ জীৱনৰ প্ৰথম উপন্যাস। এতিয়া সোনাম উপন্যাসখনত আপুনি দুটা সম্প্ৰদায়ৰ বা এটা তেওঁলোকৰ সামাজিক ৰীতি নীতিৰ ওপৰত ভিত্তি কৰি কিছু বিষয় আপুনি উপস্থাপন কৰিব বিচাৰিছে, যেনে বহুগামিতাৰ কথা। আৰু আমি জানিব পৰা মতে যে হিমালয়ৰ পাদদেশত যিসমূহ জনগোষ্ঠীয়ে ইয়াক জন্তুটো যি পশুপালন হিচাপে চলায়, সেই বিভিন্ন সম্প্ৰদায়ৰ মাজত বহুগামিতাৰ এই ব্যৱস্থাটো আছে। আৰু সেই বহুপতি হয়, বহুপতিৰ যিটো ব্যৱস্থা, সেই প্ৰেক্ষাপটত সেই বিষয়ক উপজীৱ্য হিচাপে লৈ আপুনি সোনাম নামৰ আলোচনী উপন্যাসখন আপুনি কৰিছে। এতিয়া মই এনেই আপোনাক সুধিব বিচাৰিছোঁ যে ইয়াক নামৰ যি চাৰিঠেঙীয়া জন্তুৰ যোনে লালন পালন কৰে, সেইসকলৰ মাজত এই বস্তুটো থকাৰ বিশেষ কিবা তাৎপৰ্য আছে নেকি? তাৎপৰ্য আছে, তাত ইকনমিক তাৎপৰ্য, অৰ্থনৈতিক, তেওঁলোকৰ মানে অৰ্থনৈতিক ব্যৱস্থাৰ এইটো এটা অংগ। আচলতে মানে ইয়াকবিলাক হৈছে এটা প্ৰব্ৰজনকাৰী জন্তু। আপুনি কৈছে পাতদেহত বুলি, পাতদেহত নহয়, পাতদেহ বুলি ক'লে ফুটহিলছ হয়, সেইবিলাক উচ্চ মানে য'ত বৰফ পৰে সেইবিলাক তাতে থাকে। আৰু যেতিয়া মানে বৰফ বেছি হ'বলৈ আৰম্ভ কৰে, গোটেই পাহাৰটো বৰফেৰে থাকিব ধৰে, তেওঁলোক তললৈ নামি আহে, ক্ৰমান্বয়ে তললৈ নামি আহিব ধৰে। তেতিয়া কি কৰে, ব্ৰকপা বুলি কয় যিবিলাক মানে ইয়াক পশুপালক, যিবিলাক তেওঁলোকৰ লগে লগে নামি আহিব লগাত পৰে। আচলতে মানে ব্ৰক বুলি যিটো কয়, মানে যিটো খুটি, খুটিতহে ৰাখি মানে পালন কৰা হয়, ঘৰত ৰখা নহয়। আমি গৰু যেনেকৈ পালন কৰোঁ, ছাগলী যেনেকৈ পালন কৰি ঘৰত আমি ৰাখোঁ, ইয়াত ঠিক তাৰ বিপৰীত, খুটিত ৰাখিব লাগে। খুটিত ৰাখিবলৈ হ'লে মানে 24 ঘণ্টা এজন মানে মানুহ থাকিব লাগিব। তাৰপিছত তাত মানে খেতি বাতি নহয়, যিহেতু উচ্চ ঠাইত খেতি বাতি নহয়, বৰফ ঠাই, ঠাণ্ডা ঠাই, তেওঁলোকৰ মানে পুৰা মানে ইকনমিটো হৈছে মানে ইয়াকৰ মানে গাখীৰৰ পৰা প্ৰডিউচ হোৱা বস্তুবিলাক, ঘি, চুৰ্পি বুলি এবিধ মানে তাৰ চিজ ওলায়, চুৰ্পি মানে চিজ,
বা ইয়াকৰ পৰা অন্যান্য এইটো নোমৰ পৰা মানে নানা ৰকমৰ মানে আপোনাৰ টুপি এইটো গৰম কাপোৰ কাপোৰ জোতা নানা ৰকমৰ বনোৱা হয়। সেইবিলাকৰ পৰা আৰম্ভ কৰি তাৰপিছত ইয়াকৰ লগত তেওঁলোকে ভেড়াও পালন কৰে। তো সেইকাৰণে মানে কি হয় আচলতে একেটা ভাই ককাইৰ মাজত এজনী মাত্ৰ পত্নী ৰাখে। এজন যদি মানে ঘৰত থাকে এজনে মানে পশুপালন কৰিব লাগিব আৰু মাত্ৰ পশুপালন কৰিলেই নহ'ব, সেই উৎপাদিত বস্তুবিলাক আকৌ মানে কৃষিজীৱী মানুহৰ অঞ্চললৈ নি বিক্ৰী কৰিব লাগিব। এক্সচেঞ্জত মানে তেওঁলোকে শস্য ল'ব লাগিব, মানে দৈনিক যি বস্তুৰ ব্যৱহাৰ হয় সেইখিনি লৈ যায়। সেইখিনি মানে মানে কৃষিজীৱীসকলে ঘিঁ কিনি লয়, চুৰ্পি এইবিলাক কিনি কিনি লয়, নুন কিনি লয়, ইয়াৰ এইটো মানে কিবাৰ পৰা এইটো কি কয় ভেড়া আৰু ইয়াৰ নুনবিলাক কিনি লয়, সেইবিলাক লৈ তেওঁলোকে যাব লাগিব। গতিকে অনবৰত মানে মানুহ এটা দুজন তিনিজন মানুহ ঘৰ চলাবৰ কাৰণে দুই তিনিজন মতা মানুহ লাগে। সেইটো কাৰণে তেওঁলোকে একেজন পত্নী লৈ লয়, সেইটোৰ ওপৰত বেছ কৰি আচলতে মোৰ উপন্যাসখন মই বেছ কৰিছিলোঁ ভূটানৰ দুখন গাঁৱৰ ওপৰত, চাকটেঙা আৰু মিৰক। তো সেইটোৱে মানে হৈছে মানে সেই কাহিনীটোৰ মানে উপন্যাসখনৰ মানে কিবা, কিন্তু মোৰ প্ৰথম উপন্যাস নহয়, সেইখন মোৰ দ্বিতীয় উপন্যাস, প্ৰকাশৰ ফালৰ পৰা প্ৰথম হয় কিন্তু দ্বিতীয় উপন্যাস মোৰ। এনেই প্ৰথম উপন্যাসখন প্ৰথম উপন্যাসখন আছিলে লিংজিক, লিংজিক নামৰ যিটো উপন্যাস, প্ৰকাশৰ ফালৰ পৰা সেইখন মানে পিছত হৈছে, পিছত হৈছে। কিন্তু এইখিনিতে মই আৰু এটা কথা যে আপোনাৰ যিখন সোনাম নামৰ উপন্যাস সেই উপন্যাসখনৰ ওপৰত ভিত্তি কৰিয়েই চন্হাৰা অক্সৰ ছিকিমৰ এটা এখন নাটক প্ৰতি বছৰে অনুষ্ঠিত কৰা হয় ছিকিমত, সেই চন্দ্ৰহাৰা অক্ষৰ চুনখুৰা অক্ষৰ চুনখুৰা অক্ষৰৰ যিটো নাট্যৰূপ সেই নাট্যৰূপটো আপোনাৰ সোনাম নামৰ আলোচনী উপন্যাসখনৰ পৰাই নেকি? হয়, সেইটোৰ ওপৰত বেছ কৰি আৰু চিনেমাও হৈছে, আপুনি জানে চিনেমা হৈছে সেইখন চিনেমাই মানে আন্তৰ্জাতিক পৰ্যায়ত বিশেষ নাম কৰিছে, ভাৰতৰ ৰাষ্ট্ৰপতিৰ মানে ৰজত কমল পুৰস্কাৰ পাইছে, ৰজত কমল পুৰস্কাৰ পাইছে, তাৰপিছত মানে নেশ্যনেল জিঅ'গ্ৰাফিকে মানে এইটো গোটেই পৃথিৱীত দেখুৱাইছে, বহুত ফেষ্টিভেলত সেইটো হৈছে। তো সেইটো এটা মানে পান আমেৰিকান এটা পান মানে হিমালয়ান পান ফিল্ম ফেষ্টিভেলবিলাকত মানে খুবেই মানে নাম কৰিছে ফিল্ম, এহছান মজিদ তেখেতে মানে এইখন ফিল্ম বনাইছে। এইটো আপোনাৰ এটা খুব ভাল আমাৰ কাৰণে ভাল খবৰ। এইখিনিতে মই আপোনাক এটা আন এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ, আপুনি সাহিত্যিক হিচাপেও আমাৰ মাজত পৰিচিত, আজি অসমত আপুনি সাহিত্যিক হিচাপে যেনেধৰণেৰে পৰিচিত, আপুনি অৰুণাচলতো আপোনাৰ সেই জনপ্ৰিয়তা বা এজন আপুনি সাহিত্যিক হিচাপে আপুনি তুলনামূলকভাৱে আপুনি নিজে ক'ত ভাবে যে আপুনি ক'ত বেছি জনপ্ৰিয়? চাওক, এতিয়া অৰুণাচলৰ মানে এইটো কি কয়, মই লিখোঁ অসমীয়াত, আৰু অৰুণাচলত এতিয়া অসমীয়া মিডিয়াম ইনষ্ট্ৰাকশ্যন নহয়, নতুন চামে অসমীয়া পঢ়িব নাজানে, নতুন চামে অসমীয়া পঢ়িব নাজানে, তেওঁলোকে মানে এইটো তেওঁলোকে ইংলিছ আৰু হিন্দীহে পঢ়িব পাৰে, আৰু হিন্দীও তেওঁলোকে খুব নপঢ়ে, ইংলিছ কিতাপে পঢ়ে। গতিকে স্বাভাৱিকতে মই যিখন ভাষাত লিখিছোঁ সেই ঠাইৰ মানুহেহে বেছি তাত মানে জনাজাত হ'ব। অৰুণাচলতো মোক সাহিত্যিক বুলি কোনেও চিনি নাপাইছিলে, এতিয়াহে মানুহবিলাকে চিনিবলৈ আৰম্ভ কৰিছে যে সাহিত্যিক হয় বুলি। আৰু সাহিত্যিক বোলা বস্তুনো কি, সাহিত্য বোলা বস্তুনো কি, অসমীয়া মানুহ অৰুণাচল মানুহে জানাই নাছিলে। মোৰ মায়ে মানে মই এবাৰ এইটো মানচেষ্টাৰত মানে মই নিমন্ত্ৰণ পাইছিলে কিবা নাই ব্ৰিটিছ কাউঞ্চিলৰ আণ্ডাৰত আমি ইংলেণ্ডলৈ গৈছিলোঁ, বিভিন্ন ঠাইত আমাৰ মানে প্ৰগ্ৰাম হৈছিলে 2007ত। তেতিয়া মানচেষ্টাৰত আমি তিনিজন সাহিত্যিক গৈছিলোঁ প্ৰগ্ৰাম এটা, আমাৰ মানে কিবা ইণ্টাৰেকশ্যন কিবা, তাত মই যেতিয়া ক'লোঁ যে মোৰ মায়ে মোক
কেতিয়াও সাহিত্যিক হিচাপে গমে নাপালে। এজন মানে লেখক হিচাপে মোৰ মায়ে মোক মানে নাজানিলেই যে তেওঁৰ এজন সন্তান লিখক হিচাপে ইমান জনপ্ৰিয় হয়। মানুহবিলাকে ইমান আচৰিত পাইছে মানে এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে। হয়, মোৰ মায়েতো কেতিয়াও নাজানিলে মই মোৰ মানে লিংগজিখন তাইক মানে ডেডিকেট কৰিছোঁ। হয়, তাইতো কেতিয়াও বুজি পোৱা নাই, জীৱনত গম নাপালে। হয়, বুজিও নাপালে। হয়, জীৱনত গমেই নাপালে। এনে আপোনাৰ মা আছেনে এতিয়া? এতিয়া নাই, তেখেত ঢুকালে। ঢুকালে নাই। এই প্ৰসংগতে মই আৰু এটা কথা সুধোঁ, ঠিক তেনেকুৱা এটা অৱস্থা মানে অৰুণাচলত লিখকনো কি, কিতাপনো কোনে লিখে, কিতাপো লিখিব পৰা যায় নেকি? আমাৰ সমাজত মানে কিতাপ মানে ভগৱানৰ দ্বাৰা সৃষ্ট এটা কিবা বস্তু হয়, ভগৱানৰ বাণীবিলাক যেন কিতাপ আকাৰে হয়, কিতাপ আকাৰে হয় আৰু সেইটো ভগৱানৰ সৃষ্ট সৃষ্টি মানে মানুহে যে সৃষ্টি কৰে সেই কথা আমাৰ মানুহে আগতে নাজানিছিলে। এতিয়া বাৰু আপোনাৰ যিবিলাক কিতাপ আপুনি অসমীয়াত লিখিছে সেই কিতাপবিলাক অৰুণাচলৰ কোনো ভাষা, অৰুণাচলৰ বিভিন্ন সম্প্ৰদায়ৰ বেলেগ বেলেগ ভাষা আছে, তালৈ এই কোনোবা কিতাপ আপোনাৰ কিবা কিতাপ অনুবাদ হৈছে নেকি? অৰুণাচলৰ কোনো ভাষাত মোৰ মানে কিতাপ অনুবাদ হোৱা নাই, কাৰণ অৰুণাচলৰ ভাষাৰ সাহিত্য সৃষ্টি হোৱাই নাই, স্ক্ৰিপ্টেই নাই। এটা মানে দুয়োজনে স্ক্ৰিপ্ট বনাবলৈ আৰম্ভ কৰি আছে, দুয়োজনে নিজৰ ভাষাৰ কবিতা লিখিবলৈ আৰম্ভ কৰিছে, অনুবাদ নিচিনা সাহিত্য এটা যে আছে মানে কেনেকৈ আহিব মানে? এতিয়া অৰুণাচলৰ সাহিত্য একেবাৰে চালুকীয়া অৱস্থাত আছে, মানুহে লিখিবলৈ আৰম্ভ কৰিছে নদত। নতুন চামে এতিয়া সাহিত্য বোলা বস্তু কি, লিখক বোলা বস্তু কি, সেইবিলাক কথা বুজিবলৈ আৰম্ভ কৰিছে, কিন্তু এতিয়াও সেই ট্ৰেণ্ডটো মানে কিবা মানে অহা নাই, ধন ধৰি উঠা উঠা নাই, ধন ধৰি উঠা নাই। বাৰু এইখিনিতে আপুনি ধৰক এতিয়া আপুনি আগতে চৰকাৰী চাকৰিত আছিলে, এতিয়া চৰকাৰী চাকৰিৰ পৰা আপুনি আজৰি হৈছে, আপুনি অৱসৰ পালে, আপুনি আগতে যি গাঁৱত আছিলে এতিয়া আপুনি ইটানগৰত থাকিবলৈ লৈছে, ইটানগৰ এতিয়া অন্যান্য আগশাৰীৰ নগৰবিলাকৰ নিচিনাই নগৰ এখন, আপুনি আপোনাৰ মনত এনেকুৱা অনুভৱ হয় নেকি যে আপোনাৰ অৰুণাচলৰ বিভিন্ন সম্প্ৰদায়ৰ বিভিন্ন ল'ৰা ছোৱালীবিলাক যিবিলাক উঠি আহিছে এতিয়া, সেই ল'ৰা ছোৱালীবিলাকক সাহিত্যকৰ্ম সম্পৰ্কত কেনেকৈ লিখিব লাগে, সাহিত্য কি, নাটক কি, কবিতা কি, এই সম্পৰ্কত তেওঁলোকক আগুৱাই নিয়াৰ কাৰণে আপুনি বিশেষ কিবা প্ৰচেষ্টা, কৰ্মশালা বা আপুনি কোনো তেনেকুৱা অনুষ্ঠানৰ জন্ম দিছে নেকি? অনুষ্ঠানৰ জন্ম মই দিছোঁ 2006 আমি অৰুণাচল প্ৰদেশ লিটাৰেৰী ছচাইটি নামৰ এখন সাহিত্যিক অনুষ্ঠান, সাহিত্য সভা বুলি ক'ব পাৰে, সাহিত্য অনুষ্ঠান এখন আৰম্ভ কৰিছোঁ। মই উদ্যোগ লৈ মোৰ বহুত দিনৰ পৰা ইচ্ছা আছিলে এনেকুৱা এটা অনুষ্ঠান মানে কৰি তুলিবৰ কাৰণে, স্থাপন কৰিবৰ কাৰণে, কিন্তু মোৰ কৰ্মক্ষেত্ৰত মই সদায় ইটানগৰৰ পৰা বাহিৰত আছিলোঁ, ডিষ্ট্ৰিক্টত আছিলোঁ, মই ডিষ্ট্ৰিক্টৰ বিভিন্ন ঠাইত ঘূৰি ফুৰিছিলোঁ আৰু ডিষ্ট্ৰিক্টত থাকিলে সেইবিলাক সম্ভৱ নহয়। 2005 যেতিয়া ইটানগৰত মই পষ্টিং হৈ আহিলোঁ, তাৰপিছত মই উদ্যোগ ল'লোঁ আৰু এতিয়াও সেইখনৰ মানে মোক মানে সভাপতি পদৰ পৰা মানে এৰিবই দিয়া নাই মানুহবিলাকে। আমি মানে প্ৰত্যেক মাহত একোটা মানে আমাৰ APLS ছিটিং বুলি কয়, প্ৰত্যেক মাহত মানে একবাৰ আমি বহোঁ, আগতে ছেকেণ্ড ছানডেত বহিছিলে, এতিয়া ছেকেণ্ড ছেটাৰডেত বহোঁ। তালৈ মানে আমি আমাৰ সদস্যসকল আৰু যিকোনো মানে অৰুণাচলৰ যিসকল আছে অসমীয়া সদস্য বহুত আছে, বহুত আছে, আমি একবাৰ বহোঁ মানে মাহত মাহত এবাৰ বহোঁ আৰু মানে মানুহবিলাকে লিখি লৈ আনে, ল'ৰা ছোৱালীবিলাকে লিখি লৈ আনে, কিবাবিলাকে লিখি লৈ আনে, আমি তাত পঢ়িবলৈ দিওঁ আৰু তাৰ ওপৰত আলোচনা কৰোঁ আৰু কেনেকৈ মানে উন্নতি কৰিব পাৰোঁ। এইটো এটা এৱাৰনেছ আমি মানে অৰুণাচল প্ৰদেশ লিটাৰেৰী ছচাইটিৰ থ্ৰুৱেদি আমি মানে কাম কৰি আছোঁ। অৰুণাচল প্ৰদেশ লিটাৰেৰী ছচাইটি এতিয়া অলপ নাম মানে হৈছে এইটো কাৰণে যে আমি সাহিত্য একাডেমীৰ লগত বহি মানে মিলি কাম কৰি প্ৰচেষ্টাত কাম কৰোঁ, অসম সাহিত্য সভাৰ লগত মিলি য'ত প্ৰচেষ্টাত কাম কৰোঁ, নৰ্থ ইষ্ট জনেল লিটাৰেৰী ছচাইটি, নৰ্থ ইষ্ট জনেল কালচাৰেল ছচাইটি বা তেনেকুৱা অনুষ্ঠানবিলাকৰ লগত, হিন্দী সাহিত্য পৰিষদ আছে, তেওঁলোকৰ লগত আমি মিলি
মাঝে মাঝে সেমিনার পাতো মানে মাঝে মাঝে মানে হাইটর অনুষ্ঠান পাতো যত আমি ডর ডর হাইটি কোকো মানে কিনা করো যে মামনি রয়েছম গোস্বামী ভাই আমি ইটানগর নি মানে ফেলিসিটেশন করিল আমার এই অনুষ্ঠানত সময়পরা অরুণ শর্মা লক্ষীনন্দন বরা রম্বং তেরং অনুষ্ঠান ভাগ লৈছে আমি মানে এই ডক্টর ভূপেন হাজরিকা তেখেতক সম্বর্ধনা জানালো অবশ্যই ইটানগর লই গই নয় ইয়াতে মানে কিবা করিল ভূপেন হাজরিকার শারীরিক অসুস্থতা আসলে আসলে যাব নাছিলে তারপর ধরে লোক মানে আমি তেখেতর নাম এটা মূর্তিটো স্থাপন হয়ে গেছে কিন্তু উন্মোচন করবলে বাকি আছে আমি ঠিক তেনেকৈ মানে এই কলাশদিয়া দলঙর নামও যে ভূপেন হাজরিকার নামত করিব লাগে বলে দাবি পত্র আমি প্রাইম মিনিষ্টারক সাবমিট করেছো আর মানে ভাগ্য ভাল বহুত মানে সংগঠনে মানে সমর্থন কিবা নাই দাবি দিয়া কারণে তেখেতে মানে তাতে এনাউন্সও করিলে আর এটা মানে আর সেই দলঙেদি প্রথম মানে ভূপেন হাজরিকার মূর্তিটা আমি ইয়াত বীরেন সিনহাই বনাইছিলে সেইটো লৈ গৈছো বীরেন সিনহা নিজে গৈছে তেনেকুৱা করে আমি অরুণাচলের সংহতির কারণে কাম করে আসো যেতিয়া বিহালীত ঘটনাটো হয়েছিলে অরুণাচলের সংঘর্ষ তাতো আমি মানে কিবা করেছিল এনেকুৱা করে আমি সাহিত্যর ক্ষেত্র মানে অরুণাচল মানে অ্যাওয়ারনেস এটা আনিবর কারণে যত্ন করে আসো আর কিছু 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 পরিমাণে মানে আমি সফলও হয়েছো ধর এবার আমার এজন কবিয়ে মানে হিন্দিত তেওঁ যুব পুরস্কার পালে সাহিত্য একাডেমির এটা এটা আমার কারণে ডর এচিভমেন্ট যে আমি সৃষ্টি করা এজন কবিয়ে হিন্দি ভাষার যুব পুরস্কার পাওয়াতো আমার কারণে তেনেকুৱা করে বহুত রাইটার ওলাইছে এটা মানুষ মানে আমার যা সদস্য কিতাব প্রডিউস করবলে ডক্টরেট লোলে আরম্ভ করেছে আগবাড়ি আছে আমি কাম করে আছো এই ক্ষেত্রে এই খুব আমার কারণে একটা আশার বতরা